নমস্কাৰ, মই সঞ্জীৱে আকৌ আহিছোঁ এটা নতুন ভিডিঅ'লৈ। মোক বহুতেই কমেণ্টত কৈ আছিল যে এখন চাং ফাৰ্মৰ ভিডিঅ' লাগে বনাই থকা অৱস্থাত, কিন্তু বনাই থকাৰ অৱস্থাত মই দিম, 2 দিন পাছত দিম, কিন্তু বৰ্তমান এখনকে চাওক। আমি বনাই প্ৰায় হৈছে, আমি পোৱালি ৰাখি দিলোঁ। তো আমি ইয়াৰ জোখ মাখটোকে মই এবাৰ কৈ দিওঁ। ফাৰ্মখন ধৰিব পাৰিছে, ফাৰ্মখনৰ বহল আছে 20 ফুট। তাৰে আমি এই চাইডটোত দিছোঁ আমি বাওঁ চাইডৰ চাইডটোত মই দিছোঁ 4 ফুট, মাজত 2 ফুট গ্ৰেপ। তাৰপিছত এই মাজৰ বৰ্ডিংটোত আমি দিছোঁ 8 ফুট দি আকৌ মাজত 2 ফুট গ্ৰেপ দি আকৌ আমি দিছোঁ 4 ফুট, তাৰমানে 16 ফুট টোটেল চাং আছে। মাজত এই চাইডে 2 ফুট গ্ৰেপ, তাৰপিছত থাকিল সিটো চাইডে, এইটো চাইডে 2 ফুট গ্ৰেপ আছে। 20 ফুট কমপ্লিট। আৰু এই 2 ফুটটো গ্ৰেপটো দিবই লাগিব, কাৰণ আমি অহা যোৱা কৰিব লাগিব আৰু ইয়াৰ যোনটো মল মূত্ৰখিনি আছে সেইখিনি চাফা কৰিবলৈ আমাৰ সুবিধা হয়। সেইকাৰণে আমি এই মাজত গ্ৰেপটো দিব লাগিব। তো 2 নম্বৰ কথাটো হ'ল, ইয়াক কেনেধৰণে এই কামিবিলাক দিছে আপোনালোকে ভিডিঅ'ত চাই লওক, ধৰিব পাৰিছে কামিবিলাক কেনেকৈ বৈছে। এইটো জোখতে আপোনালোক চাই লওক, এই জোখতে আপোনালোক কামিবিলাক বব, তাৰ ওপৰত নেটটো দিব, ধৰিব পাৰিছে। তলটো মই এবাৰ দেখাই দিছোঁ, এই তলত ভুচি দি থোৱা আছে। এই ভুচিটো বৰ্তমান প্ৰথমতে দিয়া ভুচি, এতিয়া লাষ্টলৈকে ভুচিটো চলি যাব, মুঠতে ভুচিটো লৰাই থাকিব লাগিব। তাৰপিছত আহিল 2 নম্বৰ কথাটো, এই গ্ৰেপটো দেখিছে, এই গ্ৰেপটো আমি কিয় দিছোঁ? এই গ্ৰেপটো এইটো কাৰণে দিছোঁ, আমাৰ বৰ্ডিং বনাবৰ কাৰণে সুবিধা হয়। যেতিয়া আমি বৰ্ডিং বনাম, এই চাইডটোত আমি বৰ্ডিং বনাম, এই ঘৰটোত। এতিয়া বৰ্ডিং বনালে আমি তেতিয়া কি হয়, আমি চাৰিও চাইডে আমি ঘূৰিব পাৰোঁ। সেইকাৰণে আমাক এই গ্ৰেপটো দিছোঁ। সেইটো আপোনালোকে গ্ৰেপটোৰ ওপৰত গুৰুত্ব দিব, গ্ৰেপটো আপোনালোকে নিদিয়াকৈ নাথাকিব, দিবই। এই চাইডত গ্ৰেপ নিদিলেও হ'ব, এই চাইডত দীঘলকৈ ডাইৰেক্ট চিধা ষ্ট্ৰেট বনাই দিব, কোনো প্ৰব্লেম নাই। কিন্তু এই মাজৰ বৰ্ডিংটোত, মাজৰ এই ঘৰটোত গ্ৰেপ এটা দিব, যাতে চাৰিওফালে আপোনালোকে পোৱালি অহাৰ পিছত ঘূৰিব পাৰে। নহ'লে পোৱালি চুকত ৰখি যাব, আপোনালোকে খেদিব নোৱাৰিব। আকৌ খেদিব হ'লে এপাক ঘূৰি গুচি যাব লাগিব। যদি এই গ্ৰেপটো দিয়ে, তেতিয়া আপুনি মাজে মাজে গৈ গোটেই চাৰিও চাইডে আপুনি পোৱালিটো খেদিব পাৰিব, কোনো অসুবিধা নাই। সেইটো এটা আছে। আৰু 2 নম্বৰ কথা, আমি দানাটো দিওঁতে দানা দি যাওঁতে আপোনালোকৰ সুবিধা হয়, ইমান দূৰ ঘূৰিব নালাগে, লগতে আপোনালোকৰ সেই গ্ৰেপটো দি অহা যোৱা কৰিব পাৰিব। এইটো এক্সট্ৰা হৈ গ'ল যোৱাৰ কাৰণে, মানে গ্ৰেপটো দিয়াৰ কাৰণে এইটো এক্সট্ৰা হৈ গ'ল, একো নাই। তো বুজি পাইছে। তো আমি এইখনৰ ছাইডৰ পাৰ্টিশ্যনটো দিয়া নাই, এইখন আমি ছাইডৰ পাৰ্টিশ্যনটো দিয়া নাই কাৰণ এইটোৱে আমাৰ প্ৰয়োজন হোৱা নাই, আমাৰ বনাই আছে, সেইকাৰণে আমি বৰ্তমান দিয়া নাই। লগাই দিম, কিন্তু এইখনত লগোৱা হৈছে, কিমান সুন্দৰকৈ লগোৱা আছে আপোনালোকে লক্ষ্য কৰক, সুন্দৰকৈ লগোৱা হৈছে। তিনিটা কামিতে এই বস্তুটো বান্ধি দিছে, ভালকৈ বান্ধি দিব, নহ'লে এইটো খুলি অহাৰ চান্স থাকেতো। ভালকৈ বান্ধি দিব, ছাইডত এনেকুৱা ধৰণৰ খুঁটা লগাই দিব, এই খুঁটা লগালে সম্পূৰ্ণ গপচ হৈ উঠে। আপোনালোকে ধৰিব পাৰিছে কেনেধৰণৰ খুঁটা লগাইছে, সম্পূৰ্ণ গপচ হৈ যায়, পূৰা সুন্দৰ, কোনো প্ৰব্লেম নাই। চাওক, মই আৰু এটা বস্তু দেখাম, আমি এই চাইডৰ পাৰ্টিশ্যনটো আমি কেনেকৈ লগাইছোঁ, মই সেইটো আপোনালোকক দেখাম। দেখিছেনে, ধৰিব পাৰিছে কি সুন্দৰ হৈছে। আমি বনাই আছোঁ, পাৰ্টিশ্যনটো বান্ধিছোঁ, বান্ধা আছে, মাজত এটা কামি বান্ধিব আছে, চাইডতো বান্ধা নাই, এনেকৈ লগাই আছোঁ আমি। এইটো কাম সম্পূৰ্ণ হোৱা নাই বাৰু, খুঁটা পুতিছোঁ সম্পূৰ্ণ, সেইটো ছাইডটো হোৱা নাই, কিন্তু এইটো সম্পূৰ্ণ হৈ গ'ল। কিন্তু এই ছাইডটো সম্পূৰ্ণ হৈ গ'ল। এই ছাইডটো আপোনালোকে চাওক কি সুন্দৰকৈ বান্ধা আছে, তলত 2টা দিছে আৰু মাজত ওপৰত এটা দিছে, মাজৰখিনি অকণমান এনেকৈ আছে, একো দিয়া হোৱা নাই। এইখন হ'ল ফাৰ্মখন, চাওক। মই ভাবোঁ আপোনালোকে যিমান পাৰে সোনকালে চাং ফাৰ্ম বনাওক, বহুত লাভ আছে। মই কালি ভিডিঅ'টোত দেখাইছোঁ আপোনালোকক, মতা মুৰ্গীয়ে 3 কেজি 600 আহি গৈছে, আপোনালোকক লাইভ দেখাইছিলোঁ। তো সেইখনৰ টোটেল এভাৰেজ আহিছিল আমাৰ 2 কেজি 450 গ্ৰাম। তো এইখনৰো আমি টাৰ্গেট আছে, এইখনো আমি বনাম। তো ঠিক আছে, যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰি দিব দেই। ধন্যবাদ।